বন্ধুসকল, আজি আমি কথা পাতিম শিশুৰ মানসিক বিকাশ তথা শিশুৰ স্বাস্থ্যৰ সম্পৰ্কে। দৰাচলতে কোনবোৰ কাৰকে এটি শিশুক আৰম্ভণিতে কেনেধৰণৰ ক্ৰিয়া কৰে বা কেনেধৰণে মানসিকভাৱে অশান্তি দিব পাৰে বা বিপদগামী কৰিব পাৰে, তেনেধৰণৰ কেইটামান খুব গুৰুত্বপূৰ্ণ বিষয়ে আপোনালোকৰ বাবে আমি লৈ আহিছোঁ। পলম নকৰি আহকচোন আমি ভিডিঅ'ৰ মাজলৈ সোমাই যাওঁ। আজিৰ বিষয় হৈছে শিশুৰ স্বাস্থ্য। কিছুমান শিশু স্কুলৰ প্ৰাথমিক পৰ্যায়ত আশানুৰূপ ফল দেখুৱাব নোৱাৰে বা শিক্ষাৰ প্ৰাথমিক যোগ্যতা অৰ্জন কৰিব নোৱাৰে। এই ধৰণৰ শিশুবিলাকক অল্প বুদ্ধিসম্পন্ন অৰ্থাৎ মেণ্টেলি ছাবনৰ্মেল শিশু বুলি ভবা হয়। কিন্তু সকলো দিশ চালি জাৰি চালে এটা কথা আমি দেখা পাওঁ যে প্ৰতিটো শিশুৱে অল্প বুদ্ধিসম্পন্ন নহয়। যথাযথ উৎসাহ তথা প্ৰেৰণা দিলে সিহঁতৰ সুপ্ত বুদ্ধি বিকশিত হয়। এই ধৰণৰ শিশুবিলাকৰ স্কুলত ব্যৰ্থতাৰ কাৰণ আপাতত কিছুমান পৰিৱেশগত পৰিস্থিতিহে হোৱা দেখা যায়। এটি শিশু যদি প্ৰায়ে অসুস্থতাত ভুগি থাকে, শিশুটিৰ স্কুল ক্ষতি হয় আৰু পঢ়া শুনাত ব্যাঘাত হয়, বুদ্ধিৰ বিকাশ বাধাগ্ৰস্ত হ'ব পাৰে। পিতৃ মাতৃৰ চাকৰিৰ কৰ্মস্থলী সলনি হৈ থকাৰ বাবে ঘৰ স্থান সলনি হৈ থাকে, যাৰ ফলত বিভিন্ন স্কুল সলনি কৰিবলগীয়া হয়। শিক্ষক, সংগী, পৰিৱেশ আদিৰ ভিন্নতা আহি থকাৰ ফলত শিশু ব্যৰ্থতাৰ চিকাৰ হয়। কিছুমান শিশুৰ শ্ৰৱণ শক্তি বা দৃষ্টিশক্তিৰ সামান্য দুৰ্বলতা থাকে আৰু সেইটো সাধাৰণতে গম পোৱা নাযায়। শ্ৰেণীত শিক্ষকে যি শিকায় বা বুজায় বা ব্লেকবোৰ্ডত লিখে সেয়া ভালদৰে বুজি নাপায়, যাৰ ফলত আন আন ছাত্ৰ ছাত্ৰীতকৈ সিহঁত পিছ পৰি যায়। নিজৰ ঘৰখনৰ পৰিৱেশ যদি ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনাক উৎসাহিত কৰিব পৰা বিধৰ নহয়, তেতিয়াও শিশুৰ বুদ্ধি বিকাশত পলম হয়। কিছুমান পিতৃ মাতৃ বা অভিভাৱকৰ মাজত মনোমালিন্য হৈ খুব সঘনাই কাজিয়া পেচাল হৈ থাকে। ইয়াৰ প্ৰভাৱ শিশুৰ ওপৰত বেয়াকৈ পৰে আৰু সিহঁতে জীৱন সম্পৰ্কে বিৰূপ মনোভাৱ লয়। ইয়াৰ ফলত জ্ঞান বুদ্ধিৰ বিকাশ নহয়, শিশুটি ভাবুক তথা উচ্ছৃংখল মনোবৃত্তিৰ হয়। শিশুৰ পঢ়া শুনাৰ কৰাৰ সময়ত ৰেডিঅ', টিভি বা অন্যান্য অনুষ্ঠান যদি চলি থাকে, তেনেক্ষেত্ৰত শিশুবিলাক অত্যন্ত অমনোযোগী হৈ পৰে আৰু সৰু সৰু কথাতেই ভুল কৰিব ধৰে। কিছুমান পিতৃ মাতৃ তথা অভিভাৱকে শিশুটিক প্ৰায়ে সহপাঠী বা ওচৰ চুবুৰীয়াৰ ল'ৰা ছোৱালীৰ উদাহৰণ দি তুলনামূলক ভৎসনাৰ দ্বাৰা পঢ়া শুনাৰ বাবে উৎসাহিত কৰাৰ চেষ্টা কৰে। কিন্তু তেনেক্ষেত্ৰত লাহে লাহে শিশুটি হীনমন্যতাৰ চিকাৰ হয় আৰু পঢ়া শুনাত পিছ পৰি ৰয়। এটি শিশুৰ মৰমতে মাক দেউতাকে শিশুটিৰ জেদ পূৰণ কৰিবলৈ বিবেকৰ বিৰুদ্ধে গৈ হ'লেও সকলো কৰে। তেনেক্ষেত্ৰত পিছলৈ কিছুমান অবাঞ্ছিত ফল ভোগ কৰিব লগা হয়। সহজতে সকলো বস্তু লাভ কৰি শিশুটিৰ শিক্ষা দীক্ষাৰ প্ৰতি আগ্ৰহ নোহোৱা হৈ পৰে আৰু তাৰ মনত বস্তুবাদী চিন্তাধাৰাই গঢ় লৈ উঠে। অন্য শিশুৰ তুলনাত শিশুৰ সামাজিক ব্যৱধান যদি বেছি হয়, তেতিয়াও শিশুটি স্কুলত অসুবিধাৰ সৃষ্টি কৰে। বদমেজাজী আৰু শিক্ষা দিব নোৱাৰা শিক্ষক শিশুসকলৰ বাবে অযোগ্যতাৰ কাৰণ হ'ব পাৰে। এনেকুৱা শিক্ষকৰ শিক্ষাদানৰ প্ৰভাৱত ভাল বুদ্ধিসম্পন্ন ছাত্ৰ ছাত্ৰীও পঢ়া শুনাৰ প্ৰতি আগ্ৰহ হেৰুৱাই পেলায়। শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মনোসংযোগৰ মাধ্যম হ'ল ভাষা। শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত ভাষা বিভ্ৰান্তি হোৱাৰ ফলত শিশুৰ মানসিক উৎকৰ্ষ সাধনত ব্যাঘাত হোৱা দেখা যায়। কিছুমান শিশুৰ মানসিক বিকাশ স্বাভাৱিক নহয়, বয়সতকৈ কম হয়। তেনেকুৱা শিশুক বয়স অনুযায়ী স্কুলত ভৰ্তি নকৰি মানসিক বিকাশৰ ওপৰত ভিত্তি কৰি শ্ৰেণী নিৰ্বাচন কৰিবলগীয়া হয়। ইয়াৰ লগে লগে পিতৃ মাতৃ তথা অভিভাৱকে শিশুৰ চাল চলন সঠিক পথেৰে পৰিচালনা কৰিবলৈ হ'লে কেতবোৰ বিশেষ কথাৰ ওপৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিব লাগে। শিশুটি স্কুলৰ পৰা অহাৰ পাছত তাৰ উৎসাহ, চঞ্চলতা আদিক গুৰুত্ব দিব লাগে আৰু কথাৰ মাজতে পঢ়াৰ বিষয়ে আলোচনা কৰিব লাগে। সিহঁতে খেলা ধূলা কৰা ঠাইত হঠাতে উপস্থিত হৈ মাজে সময়ে সিহঁতক
সচকিত কৰিব লাগে। কেতিয়াও এটি শিশুক কোনো নিৰ্দিষ্ট কাৰণ নোহোৱাকৈ ধমকি দিব নালাগে। সিহঁতৰ আবেগক বাৰে বাৰে আঘাত পালে ভৱিষ্যতে এটা নেতিবাচক ভাৱমূৰ্তিয়ে গঢ় দি উঠিব পাৰে। পৰিয়ালৰ কোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ সময়ত শিশুহঁতকো পাৰিলে চামিল কৰিব লাগে। লগতে সিহঁতৰ উপদেশ নমনাৰ উচিত কাৰণ বুজাই দিয়াটো অত্যন্ত প্ৰয়োজন। ইয়াৰ ফলত শিশুটিৰ মনত আত্মবিশ্বাসৰ জন্ম হয়। সদায় পিতৃ মাতৃয়ে আৰ্থিক দিশবোৰ শিশুক সহজ ভাষাৰে বুজাই দিব লাগে। মিছা সপোন দেখুৱাই প্ৰলোভন দেখুওৱাতকৈ শিশুক সদায় সত্যৰ সন্মুখীন কৰাব লাগে। শিশুৰ মাজত কাজিয়া লাগিলে সিহঁতক নিজৰ মাজতে বুজা পৰা হ'ব দিব লাগে। শিশুহঁতৰ কাজিয়াৰ মাজত অভিভাৱক নুহুমুৱাই ভাল। শিশুসকলক মাজে মাজে ছাৰপ্ৰাইজ গিফ্ট দি সিহঁতক আনন্দ দিব লাগে। শিশুক ডায়েৰী লিখা অভ্যাস কৰাব লাগে। দিনটোৰ উৎপাত বদমাচিবোৰৰ বিষয়ে যাতে ডায়েৰীত লিখে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে। টিভি বা ইণ্টাৰনেটত শিশুৱে কি চায় কি কৰে তাৰ খবৰ অভিভাৱকে ৰখাটো অত্যন্ত প্ৰয়োজনীয় কথা। সিহঁতৰ বন্ধুবৰ্গ বা লগত খেলা ধূলা কৰা সংগীবিলাকৰ চাল চলনৰ প্ৰতি চকু ৰাখিব লাগে, কিন্তু সেয়া অতি গোপনে কৰিব লাগে। ভুল কৰিলে শিশুটিক সেই ভুলৰ পৰা শিক্ষা ল'বলৈ সুবিধা দিব লাগে। বন্ধুসকল, এটি শিশুৰ উন্নত মানদণ্ডৰ মানসিক বিকাশ তথা শাৰীৰিক বিকাশ সম্ভৱপৰ হ'ব যদিহে আপুনি এনেধৰণৰ সৰু সৰু কিছুমান কথাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল এটা লাইক কৰিব, আন দহজনে যাতে ভিডিঅ'টো পায় তাৰ কাৰণে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।